নমস্কাৰ। দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই এপলিনা। চুতীয়া জনগোষ্ঠীক শীঘ্ৰেই জনজাতিকৰণ আৰু অনুসূচিত আধাৰত স্বায়ত্তশাসিত পৰিষদ প্ৰদানৰ দাবীত গোলাঘাট জিলা চুতীয়া ছাত্ৰ সন্থাই গোলাঘাটৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। বৰ্তমান চৰকাৰখনে চুতীয়া জনগোষ্ঠীক প্ৰতাৰণা কৰিছে আৰু অনাগত দিনত এই প্ৰতাৰণা কোনো কাৰণতে সহ্য নকৰে বুলি কেমেৰাৰ সন্মুখতে ক্ষোভ উজাৰি ক'লে প্ৰতিবাদকাৰীসকলে। বিজেপি চৰকাৰ গ' বেক, সৰ্বানন্দ গ' বেক, হিমন্ত বিশ্ব গ' বেক, সৰ্বা হিমন্ত কাম নাই আদি শ্লোগানেৰে প্ৰতিবাদস্থলী উত্তাল কৰি তোলে। প্ৰতিবাদস্থলীতে প্ৰতিবাদকাৰীসকলে মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ভূমিপুত্ৰ চুতীয়া জনগোষ্ঠীয় সংগঠনটোৰ দাবী অতি শীঘ্ৰে যদি চৰকাৰে মানি নলয় তেনেহ'লে ভৱিষ্যতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে তাৰ বাবে চৰকাৰ জগৰীয়া হ'ব বুলি প্ৰতিবাদস্থলীৰ পৰাই চৰকাৰক সকিয়নি প্ৰদান কৰে চুতীয়া ছাত্ৰ সন্থাৰ সম্পাদক মহেন বৰাই। চুতীয়া ছাত্ৰ সন্থাৰ ধাৰাবাহিক আন্দোলনৰ কাৰ্য ৰূপায়ণ কৰা হৈছে। আজি গোলাঘাটৰ লগতে উজনি অসমৰ প্ৰতিখন জিলাত এই কাৰ্য ৰূপায়ণ হৈছে। চুতীয়া ছাত্ৰ সন্থাই সংকল্প লৈছে যে চুতীয়া জনগোষ্ঠীক 2021 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যদি জনজাতিকৰণ স্বাৰ্থ প্ৰদান নকৰে যে 2021 চনৰ নিৰ্বাচনত বৰ্তমান শাসন হৈছে বিজেপি চৰকাৰক শাসনৰ গাড়ীৰ পৰা উফাই দিবৰ কাৰণে সংকল্পবদ্ধ হৈছে। যে চুতীয়াসকলে বহুত প্ৰতাৰণা কৰা হৈছে, বহুত সহ্য কৰা হৈছে, এইবাৰ আৰু সহ্য কৰা নহ'ব স্পষ্ট কথা। যে চুতীয়া ছাত্ৰ সন্থাই যিকোনো পৰ্যায়লৈ যাবৰ কাৰণে সাজু হৈছে। যে 500,000 প্ৰচাৰ পত্ৰিকা সাজু কৰা হৈছে, যে জনগোষ্ঠীটোৰ প্ৰতি ঘৰে ঘৰে বিজেপি চৰকাৰৰ প্ৰতাৰণাৰ বঞ্চনাৰ বিৰুদ্ধে প্ৰচাৰ পত্ৰিকা বিতৰণ কৰা হ'ব। 12 তাৰিখৰ পৰা ধাৰাবাহিকভাৱে প্ৰতিখন জিলাত প্ৰতিখন সমগ্ৰ গণহত্যাৰ কাৰ্য ৰূপায়ণ হ'ব। যদিহে চুতীয়াসকলক স্বায়ত্তশাসিত জনজাতিকৰণ পৰিষদ প্ৰদান নকৰে, যে যোৱা যিহেতু 2016 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বৰ্তমান সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্বই পৰিস্থিতি প্ৰদান কৰা হৈছিল, তেওঁলোকে পৰিস্থিতি প্ৰদানত ব্যৰ্থ হৈছে। আজি নৰেন্দ্ৰ মোদীয়ে অসমত আহি পেলাই কোৱা হৈছিল যে 6 জনগোষ্ঠী জনজাতিকৰণ দিম বুলি, তেওঁলোকে এতিয়া সম্পূৰ্ণ মিথ্যাচাৰ। তেওঁলোকৰ এই কথা বতৰা মিথ্যাচাৰলৈ পৰিণত হৈছে। তেনে নৰেন্দ্ৰ মোদীক সুধিছোঁ, তেওঁ কিয় এই পৰিস্থিতি ৰক্ষা কৰাত ব্যৰ্থ হৈছে, যে 6 জনগোষ্ঠীৰ 3টা জনগোষ্ঠীক স্বায়ত্তশাসন প্ৰদান কৰা হ'ল, কিয় চুতীয়াসকলক কিয় স্বায়ত্তশাসনৰ পৰা বাদ দিয়া হ'ল? যে চুতীয়াসকলৰ জনজাতিকৰণ অধিকাৰ, স্বায়ত্তশাসন অধিকাৰ, জন্মগত অধিকাৰ, এইবাৰ চুতীয়াসকলে বিজেপি চৰকাৰ উৎখাত কৰি প্ৰাপ্য অধিকাৰ কাঢ়ি আনিবৰ কাৰণে সংকল্পবদ্ধ হৈছে। ইয়াত যদি কিবা অপ্ৰীতিকৰ ঘটনা হয় সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ হ'ব স্পষ্ট কথা। ধন্যবাদ। জয় অসম। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, দৈনিক টাইমছ।